গাঁও পি পি তেওঁ নেতৃত্বত এটা দলে আমাক গোপন সূত্ৰৰ পমখেদি আজি ইকৰাবাৰী নৰ্থ চালমৰা ইকৰাবাৰীৰ পৰা বঙাইগাঁও অভিমুখে আহি থাকোঁতে আমি গাঞ্জাসহ তিনিজন মানুহক ধৰিছোঁ। ইতিমধ্যে 15 কেজি আমি ৱেইট কৰিছোঁ। 15 কেজি ড্ৰাগছ গাঞ্জাসহ আমি তিনিজন মানুহক কৰায়ত্ব কৰিছোঁ, লগতে এখন স্কুটি পাইছোঁ। আৰু ইয়াৰ পৰৱৰ্তী পৰ্যায়ত আমি চাম ইয়াৰ লগত কোন কোন জড়িত আছে, এইটো আমি ইনভেষ্টিগেশ্যন কৰিছোঁ। এওঁলোকে এতিয়া কোৱা মতে ইকৰাবাৰীৰ পৰা আহিছে, কিন্তু খুব সম্ভৱ বঙাইগাঁও বৰপেটাৰ ল'ৰা এটা পাইছোঁ আমি ভৱানীপুৰ বুলি, গতিকে লিংকেজটো ভৱানীপুৰ হ'ব পাৰে। আমি এইটো পৰৱৰ্তী তদন্ততহে এইটো ক'ব পাৰিম একচুৱেলি গোটেই বস্তুটো ক'ৰ পৰা কেনেকৈ খেলি আহিছে। এটাৰ নাম হৈ গ'ল আপোনাৰ বিশ্বজিৎ দাস, এজন হ'ল উৎপল দাস, আৰু এটা হ'ল প্ৰেম কুমাৰ চহৰীয়া, প্ৰেম কুমাৰ চৰকাৰ ভৱানীপুৰ ভৱানীপুৰ।